অত্যাবশ্যকীয় সামগ্রীর আকাশলঙ্ঘী মূল্য বৃদ্ধি। মূল্য বৃদ্ধির ফলত এটা সর্বসাধারণের ঢুকে ঢুকে পানি খাবলগীয় অবস্থা। কি শাক পাচলি, কি চাউল দাইল, সকলো ধরনের খাদ্য সামগ্রীরে অভাবনীয়ভাবে বাড়িছে দাম। 100 টকার তলত বজারত পাবলৈ নাই কোনো পাচলি। প্রতি কিলোগ্রাম ভাত কেরালা 150 টকা, বিন 100 টকা, গাজর 80 টকা, প্রতি কিলোগ্রাম জলকিয়া বজারত 80 টকা। বজারত 50 টকার তলত লাভ করিব কেবল বিলাহী। পাচলি এটা 50 টকার তলত নাই, একো পাচলি নাই, নাই এতিয়া। এতিয়া পাচলি খালি অকল আছে, বিলাহীটো আছে। গোটেই বস্তুৰ দাম অত্যন্ত বেছি হৈ গৈছে। তাৰমানে ভেন্দিৰ কিলো 120 টকা, জিকাৰ 70 টকা, 80 টকা, তিয়ঁহৰ 60 টকা কিলো, আৰু স্কচৰ 60 টকা, পটলৰ 100 টকা কিলো, আলুৰ 20 টকাৰ জেগাত 25 টকা হৈছে। মূল্য বৃদ্ধি অতিপাত বেছি হৈ গৈছে, আৰু তাৰ বিনিময়ত মানুহখিনি চলিব নোৱাৰা অৱস্থা। বজাৰলৈ আহি হাহাকাৰ কৰিবলগীয়া হৈছে সৰ্বসাধাৰণে। খালী মোনাই উভতিবলগীয়া হৈছে বহুজন। চব্জিৰ বজাৰ দাম যদি সোধে আপোনাৰ 80 টকা, 20 টকা পোৱা লয়, তেনেহ'লে 80 টকা হ'ল। গতিকে মূল্য বৃদ্ধিৰ ওপৰতো চৰকাৰে নিয়ন্ত্ৰণ কৰাৰ ব্যৰ্থতা হৈছেই, এইটো আৰু কৈ লাভে নাই। কেৱল পাচলিৰ বজাৰতে নহয়, চাউল দাইলকে ধৰি সকলো খোৱা সামগ্ৰীৰে আকাশলংঘী মূল্য বৃদ্ধি। মিঠাতেল ৰিফাইন তেলত প্ৰতি লিটাৰত বৃদ্ধি পাইছে 40 টকা পৰ্যন্ত। প্ৰতি পেকেট বিস্কুটত 35% পৰ্যন্ত মূল্য বৃদ্ধি। বৰ্তমান ৰিফাইনৰ দাম বাঢ়িছে। কিমানমান বৃদ্ধি হৈছে? মানে যেনিবা এতিয়া আগতে ছানফ্লাৱাৰ ৰিফাইন ধৰক 190 MRP আছিলে, আমি 178-175 পাইছিলোঁ। এতিয়া 215 টকা আছে, আৰু 5 টকা কিনিব লাগে। মিঠাতেলৰো বৰ্তমান ধাৰা ৰেট আছে, কেতিয়াবা 181, কেতিয়াবা 182, কেতিয়াবা 181.50, বিশেষকৈ ৰিফাইনৰ দামটো পাইছে। উল্লেখ্য, অসাধু ব্যৱসায়িক নিয়ন্ত্ৰণৰ বাবে চৰকাৰে গঠন কৰিছিল টাস্ক ফৰ্চ। কিন্তু বজাৰত মূল্য বৃদ্ধিৰ ক্ষেত্ৰত কোনো নিয়ন্ত্ৰণ নাই এই টাস্ক ফৰ্চৰ। ব্যুৰ' ৰিপৰ্ট, DY365।